প্ৰচাৰ প্ৰসাৰ আমি সদায় বিচাৰিম। তেখেতৰ প্ৰতিটো ভাল কাম যাতে সমগ্ৰ বিশ্বত জিলিকি উঠক তাক আমি সদায় বিচাৰিম। সেয়েহে চক্ৰপাণিৰ পৰা হওক আমি এই অনুষ্ঠানটোৰ পৰৱৰ্তী কাৰ্যসূচীটো আগবাঢ়িবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। নহয় জুবিনকো লগ পালে ভাল লাগিল, কথা নাপাতোঁ। জুবিনে হয়তো সকলোৱে জুবিনে দুই এটা কিবা শুনিবলৈ চেষ্টা কৰিব গীত শুনিবলৈ। মই সকলোলৈ ধন্যবাদ জনাইছোঁ। নীলোৎপল চলিহা আমাৰ মাজত আছে, গতিকে নীলোৎপল চক্ৰপাণি প্ৰকাশৰ বাবে আমি হাত চাপৰি দিছোঁ আৰু চক্ৰপাণি প্ৰকাশক আমি মনৰ অনুভৱ ব্যক্ত কৰিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু জুবিন দা থাকিলে তাত মই কি কথা ক'ম, একেবাৰে এইটো নগণ্য মানুহ মই। কিন্তু মই জুবিন দাক এটা প্ৰশ্ন কৰিম দাদা। আমাক সচৰাচৰ আমি যেতিয়া গাড়ী চলাই গৈ থাকোঁ কোৱা হয় ন, তো বাপেৰে বনাই দিছিলে এইটো ৰাস্তা। এতিয়া দাদা আপোনাৰ অসমক আপোনাক ইমান বেছি মৰম কৰে, আপুনি আপুনি এতিয়া ক'ব পাৰিব মই মোৰ ৰাস্তাৰে আহিছোঁ। মই তাকে আহোঁতে ভাবি আছিলোঁ, মই যেতিয়া মানে এংকৰিং কৰি আছোঁ ভাবিছোঁ আজি জুবিন গাৰ্গৰ পথেৰে জুবিন গাৰ্গ আহিছে। মানে সেই বস্তুটো জানি বেছি মানে খুব এটা বেছি ভাল লাগিল। মানে এতিয়া দাদাই ক'ব পাৰিব মোৰ ৰাস্তাৰে মই আহিছোঁ, বস্তুটো ইণ্টাৰেষ্টিং হৈ যায়। আৰু দাদাক মই কৈছোঁ ইয়াত কেইবাটাও ঐতিহাসিক স্থান আছে যিখিনি ইতিমধ্যে আমি ভ্ৰমণ কৰিছোঁ। প্ৰাক্তন মুখ্যমন্ত্ৰীৰ ঘৰ ইয়াত, যিগৰাকীৰ নাম আমি নাজানোৱেই, চাৰিবাৰকৈ তেওঁ যোগেন্দ্ৰনাথ হাজৰিকাদেৱৰ ঘৰ তেওঁ গ'লোঁ। তেতিয়াৰ তেওঁৰ কিমান এজন ডাঙৰ মানুহ জৱাহৰলাল নেহৰুৰ লগত তেওঁৰ ঘনিষ্ঠতা, কিন্তু তেওঁৰ ঘৰখন দেখিলে অতি দুখ লাগে, সেয়া এক নম্বৰ। দুই নম্বৰ ইয়াত ইটা পৰা পুখুৰী আছে, যি ইতিহাস আছে সেই ইতিহাস আমি খুচৰিলোঁ সিদিনা। ইয়াত পাণ ধোৱা পুখুৰী আছে, ৰজাই পাণ ধুইছিলে, ইমান ডাঙৰ বেপাৰ ইয়াত ইয়াৰ পৰা হৈছিলে। জালুকনী পুখুৰী, জালুকনী পুখুৰীত কি হৈছিল সকলোৱে আপোনালোকে জানে। ইয়াৰ উপৰি আৰু বহুতকেইটা স্থান দৰ্শন কৰিবলৈ আছে, যিটো মই গণসংযোগ অনুষ্ঠানটোত দেখুৱাম, বাৰ্তালাপত মই দেখুৱাম। ঘূৰিছোঁ ফুৰিছোঁ বুজিছোঁ, আৰু যিহেতু মই হিষ্ট্ৰী ষ্টুডেণ্ট আছিলোঁ এইবিলাকক মই বেছিয়ে ভাল পাওঁ। আৰু টেঙাখাটৰ ব্ৰেণ্ড এম্বেচাডৰ হিচাপে কামখিনি কৰি যাম, আৰু দাদাটো আছে, দাদাৰ পথেৰে আগুৱাই গৈ থাকিম, ইমান দিন কাম কৰি আছোঁ। অশেষ ধন্যবাদ জুবিন দা আপুনি আহিলে, আৰু টেঙাখাটক আমি আৰু আগুৱাই লৈ যাম, বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ চেষ্টা কৰিম। ধন্যবাদ। ধন্যবাদ। এয়া সুনীল দা, সুনীল ৰাজকোঁৱৰ ডাঙৰীয়া আমাৰ মাজৰ পৰা বিদায় ল'ব বিচাৰিছে। জ্যোতি চিত্ৰবনৰ প্ৰণৱজ্যোতি চুতীয়া, প্ৰণৱজিৎ চুতীয়া, প্ৰণৱজিৎ চুতীয়াক আসন গ্ৰহণ কৰিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। আৰু একোখনকৈ ফুলাম গামোচা চক্ৰ অকণমান উঠি দিয়া। এয়া চক্ৰপাণি প্ৰকাশ যুতীয়া সম্পাদক ৰাজীৱ সিংহ বৰা ডাঙৰীয়া এখনি ফুলাম গামোচাই শ্ৰদ্ধা জ্ঞাপন কৰিছে। আৰু লাড়ু পিঠাৰ টোপোলা, লাড়ু পিঠাৰ টোপোলা আগবাঢ়িছে।